Hello guys, welcome to swagatam eta notun video lo aru ami aji ride korim meghalay silong etia 1:30 bajise aru adha ghontar pichot ami ride to start korim mur logot ase near aru nearor wife ami tinu jon jam aji derike etu karone ulaisu aji goi silongot thaki oha kailoi ratipua khunkale uthi ami serapunji phale gusi jam aru jiman paru mane sam place bilakot আৰু ভিডিও ব্লগ চাই থাকিব আপোনালোকে আৰু চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু ভিডিও কমেন্ট কৰিব নাপাহৰিব প্লেস ব্লগ কেনেকুৱা পালে জনাব তেতিয়া মানে ভাল লাগে উৎসাহ এটা আহে ৰেডি হৈছো পুৰা বেগ চেক বান্ধিলো মোৰ দুটা বেগ হল কাৰণ ড্ৰোনখন এটাত আছে আৰু কেমেৰা চেমেৰা কিবা কিবি আছে ইয়াত কাপোৰ আছে অকল Baba. Hello. Aaj ulai so ami Shillong holo. Bahut dinor mod bike ride. Botor to bai hoise. Man thik nahoy etia duta baje aru. Aru derike ulai so. Etia telahir jitu mane bypass pora uthisu aru high road dot bola bola borohun dise aru jitu mane boy kori asilo hetu hoise borohun start hoise aru etia borohun to olo beshi hoise so rain gear uliyalo mane rain coat uliyalo Rain coat uliyai pinhilo. Tarpisot goi thakim aru. Aru borokhon mane totkhonat ahi gol borokhon. Shillong 80 kilometer 500. Normal. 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 High speed kitne ka price? High speed price kitne ka data? Normal ka. High speed ka. High speed ka. 100.85. 100.85. Mileage acha dega na? Oh, 500. Aaya hi ekhinte alop roishu ahi. Aru e pillars hine kiba ra mane bhal lagela. So rolu. আৰু আগত দেখিছে এটা এক্সিডেন্ট মানে ট্ৰাক একদম পেটেকা হৈ আছে আৰু এটো হল প্লেছটো ফালে ধুনিয়া খেতি ধানৰ খেতি আৰু বিল্ডিং আৰু ৰাস্তাটো চাওক কি মজা ৰাস্তা কয়লা আনা ট্ৰাক এক্সিডেন্ট হৈছে চ' গাড়ীখন মানে উঠাই লৈ গৈ আছে অভাৰ ব্ৰিজৰ সিটো চাইডে উমিয়াম লেকটো আছে আৰু আমি এতিয়া উমিয়াম লেক হৈ যাম বৰষুণ দিয়াৰ পিছত যিটো মানে ধোঁৱা ওলাই থাকে চব চাইডে আছে আৰু এইটো হ'ল উমিয়াম লেক পানী বেছি নাই বহুত সুন্দৰ আৰু মানে লেকটোৰ বেক চাইডে যিটো মানে পাহাৰ আছে ন বগা বগা হৈ আছে বহুত ধুনীয়া লাগিছে এতিয়া আছো উমিয়াম লেকত আৰু এইফালে উমিয়াম লেকৰ দৃশ্য পানীৰ যিটো ধোঁৱা নিয়ৰ টাইপৰ ধোঁৱা হৈ আছে Thank you.
Sunset হৈছে আৰু আৰু sunsetৰ যেটো ৰঙা ৰংটো মজা সুন্দৰ লাগিছে চক sunsetটো সুন্দৰ ৱাও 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 ভালকে মানে কেমেৰা ধৰিব নোৱাৰিব কেমেৰাটো মানে বহুত দূৰ দূৰ দেখে সো ভালকে ধৰিব নোৱাৰিব এয়া হল ট্ৰেফিক গাড়ী লাইন Drole line hai, thik nahi. Pray ghonta dhori traffic ote mane ahi asu. Traffic or maze maze. Mane lani nisega line. Gari bahut dikdar. কোনখন গাড়ী মানে কোন ফালে গৈছে ঠিক নাই এতিয়া পাইছো আহি আমি শিলংৰ এখন হোমষ্টে মানে এটা হোমষ্টে এই ফাইৰা ভিস্তা নামৰ এখন হোমষ্টে আছো আৰু আমি আছো এলিফেন্ট ফলৰ পৰা 1 কিলোমিটাৰ আগলৈ এটো হল মোৰ মই থকা ৰুমটো এটো ৰুমতে আছো আৰু এটো বেছি ডাঙৰ নহয় সৰু ৰুম এটো হল বাথৰুমটো ঠিক আছে ক্লিন আৰু মানে ট্ৰেফিকত বহুতখিনি সময় আহোঁতেই লাগিলে কমেও দুই ঘণ্টামান লাগিছে ট্ৰেফিকৰে হোমষ্টেত মানে খানা বিনাৰ কোনো ব্যৱস্থা নাই চ' বাহিৰত যাব লাগিব এতিয়া আমি বাহিৰত যাওঁ খানাটো খাব আৰু আজিৰ ভিডিঅ'টো মানে ইমানতে সমাপ্ত কৰিছোঁ ভিডিঅ' বহুত দেৰিও হ'ল আৰু ভিডিঅ'টো বহুত দীঘলো হ'ব কাইলৈ আকৌ লগ পাব নতুন এটা ভিডিঅ'ত চ' আজিলৈ ইমানটা সমাপ্ত কৰিছোঁ আজিলৈ বাই